মাইক্রোফাইন্যান্সৰ ঋণ কাৰ কাৰ আছে আই মাতৃসকলে চিন্তা নকৰিব সকলোৰে ঋণ মাফ কৰি দিয়া হ'ব এয়া আছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী ভাষণ মাইক্রোফাইন্যান্সৰ ঋণ মাফৰ প্ৰতিশ্ৰুতিৰে নিৰ্বাচনী বৈতৰণী পাৰ কৰিছিল প্ৰতাপী নেতা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰবাৰ ৰাজ্যত গঠন হ'ল বিজেপি চৰকাৰ মাইক্রোফাইন্যান্সৰ ঋণ মাফেৰে নিৰ্বাচনী ৰণকৌশল প্ৰস্তুত কৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অধিষ্ঠিত হ'ল মুখ্যমন্ত্ৰীৰ আসনত কিন্তু মুখ্যমন্ত্ৰীৰ আসন লাভ কৰিয়েই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেন পাহৰি গৈছে নিৰ্বাচনী প্ৰতিশ্ৰুতি মাইক্রোফাইন্যান্সৰ ঋণ মাফ কৰা হ'ব ঠিকেই কিন্তু বান্ধি দিছে বহুকেইটা চৰ্ত তাতেই ক্ষোভিত হৈ পৰিছে ঋণ গ্ৰহণকাৰী মহিলাসকল ঠায়ে ঠায়ে মহিলাসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ আজিৰ দিনটোতো বিভিন্ন ঠাইত দেখা গ'ল মহিলাসকলৰ প্ৰতিবাদ বোকাখাটৰ ৰঙাগড়াত মহিলাসকলে বিনা চৰ্তে মাইক্ৰোফাইন্যান্সৰ ঋণ মাফৰ দাবীৰে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল বোকাখাটতে আহি কৈছিল বৰজুৰিৰ খেলপথাৰত ভোট দান দিয়াৰ ইলেকশ্যন হোৱাৰ ঠিক দুদিন আগত তেখেতে আহি কৈছিল হেলিকপ্টাৰেৰে আহি বৰজুৰিৰ খেলপথাৰত ৰাতিৰ ভিতৰতে তেখেতসকলে সভা পাতি পেলাই তাত কৈ থৈ গৈছিল যে তেখেতসকলে চৰকাৰ গঠন কৰিলে বিনা চৰ্তে সকলো ধৰণৰ আমাৰ দুখীয়া ৰাইজৰ মাইক্ৰোফাইন্যান্সৰ লোনসমূহ ৰেহাই দিব বুলি আৰু আমাৰ বোকাখাট আৰু অসমৰ প্ৰতিগৰাকী আই আৰু প্ৰতিগৰাকী বোপায়ে শুনিছিল এই কথাষাৰ আৰু তেখেতসকলক বিশ্বাসত লৈছিল আজি সকীয়াই দিছোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক যে আপুনি এই বিশ্বাসঘাতকতা নকৰিব আজি বোকাখাটৰ ৰঙাগড়াৰ পৰা আইসকলে আজি ওলাই আহি এই আবেদন আপোনালোকক জনাইছে যে যি ঋণ ৰেহাই দিয়াৰ আপোনালোকে প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতি আপোনালোকে আখৰে আখৰে পালন কৰিব লাগিব নহ'লে আইসকলে এইবাৰ পিছপৰি নৰয় সমগ্ৰ অসমৰ ৰাইজ ওলাই আহিব আৰু আমাক ৰাজপথলৈ আহিবলৈ আপুনি বাধ্য নকৰিব ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ মঙ্গলদৈ এক নং ৱাৰ্ডৰ মহিলাসকলেও প্ৰকাশ কৰে ক্ষোভ মহিলাসকলৰ দাবী বিনা চৰ্তে মাফ কৰিব লাগে মাইক্ৰোফাইন্যান্সৰ ঋণ আমাক ইলেকশ্যনৰ আগত যেনেকৈ কৈছিলে আমাক তেওঁলোকে মাফ কৰিম বুলি এতিয়া সেই হিচাপত আমাক মানে মাফ কৰি দিব লাগে আমি নহ'লে আমাৰ আমি কিবা বেলেগ ব্যৱস্থা কৰিব লাগিব আৰু ব্যুৰো ৰিপৰ্ট আসাম টক্স